হেল্ল' ফ্ৰেণ্ডছ মই ৰাহুল আৰু আপোনালোকক স্বাগতম জনাইছোঁ ৰাহুল টেনেম ইউটিউব চেনেলটোলৈ আজিৰে ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব যে যিহেতু আপোনালোকে গমেই পাইছে এম এল এ স্কলাৰশ্বিপৰ যিটো অফলাইন এপ্লাই সেই এপ্লাইটো ইতিমধ্যে আৰম্ভ হৈ গৈছে চ' এম এল এ স্কলাৰশ্বিপৰ অফলাইন এপ্লাই কৰিবলৈ যিখন ফৰ্মৰ প্ৰয়োজন হয় সেই ফৰ্মখন আপোনালোকে কেনেকৈ ডাউনলোড কৰিব পাৰিব আৰু এম এল এ স্কলাৰশ্বিপৰ অফলাইন এপ্লাই কৰিবলৈ আপোনালোকক কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব সবিশেষ জানিব পাৰিব এইটো ভিডিঅ'ৰ পৰা চ' আহক পলম নকৰাৰ পৰা আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এম এল এ স্কলাৰশ্বিপৰ যিটো অফলাইন ফৰ্ম সেই ফৰ্মখন ডাউনলোড কৰিবলৈ হ'লে পোনপ্ৰথমতে আপোনালোকে নিজৰ মোবাইলত থকা ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি তাত গৈ আপোনালোকে ছাৰ্চ কৰিব এম এল এ স্কলাৰশ্বিপ এম এল এ স্কলাৰশ্বিপ বুলি আপোনালোকে চাৰ্চ কৰি দিব এম এল এ স্কলাৰশ্বিপ বুলি চাৰ্চ কৰাৰ লগে লগে এনেকুৱা ধৰণৰ পেজ এটা অ'পেন হ'ব ইয়াতে আপোনালোকে প্ৰথম প্ৰথমতে দেখা পাইছে যে এম এল এ স্কলাৰশ্বিপ আছাম টু থাউজেণ্ড টুৱেণ্টি ওৱান ছাৰ হিদ স্কিম এপ্লিকেশ্যন প্ৰচেছ এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ পেজ এটা অ'পেন হ'ব এই পেজটো আপোনালোকে অলপ স্ক্ৰল কৰি যাব তললৈ তো তললৈ স্ক্ৰল কৰি আহি থাকিব এনেকৈ ইয়াতে আপোনালোকে দেখা পাইছে এই ভেলিড আই ডি প্ৰুফ এনি ওৱান আই ডি প্ৰুফ ইন দিছ গিভেন লিষ্ট ইয়াতে কৈছে ইয়াতে যিখিনি আই ডি প্ৰুফৰ প্ৰয়োজন হ'ব সেই আইডি প্ৰুফখিনি হৈছে পান কাৰ্ড পাছপ'ৰ্ট ভোটাৰ আইডি ড্ৰাইভিং লাইচেন্স এন আৰ ই জি এ জব কাৰ্ড ফটো আই ডি ইছ্যু বাই ৰিকগনাইজ ইডুকেশ্যনেল ইনষ্টিটিউচন চাৰ্টিফিকেট অফ আইডেণ্টিফাই হেভিং ফটো ইছ্যু বাই গেজেটেড অফিচাৰ এড্ৰেছ কাৰ্ড হেভিং নেম এণ্ড ফটো গিভেন বাই ডিপাৰ্টমেণ্ট অফ প'ষ্ট ইয়াতে যিখিনি আই ডি প্ৰুফৰ প্ৰয়োজন হ'ব ইয়াতে লিখা আছে আৰু তলত দিয়া আছে নাম্বাৰ ওৱান এ ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ অৰ্থাৎ পাছপৰ্ট চাইজৰ এখন ফটোৰ প্ৰয়োজন হ'ব নাম্বাৰ টু এক্টিভ এণ্ড ভেলিড মোবাইল নাম্বাৰ আৰু নাম্বাৰটোত আপোনালোকে এটা মোবাইল নম্বৰ দিব লাগিব যিটো মোবাইল নম্বৰ এক্টিভ থাকে এনেকাইমতে আৰু নাম্বাৰ থ্ৰী এই বেংক একাউণ্ট মাষ্ট বি ইন এ নেচনেলাইজ বেংক অ' ৰেজিঅনেল ৰুৰেল বেংকছৰ আছাম এপেক্স বেংক তিনি নম্বৰত আপোনালোকে নিজৰ বেংক একাউণ্ট দিব লাগিব কিন্তু নিজৰ বেংক একাউণ্টে দিব আন কোনো সদস্যৰ বা ঘৰৰ যিকোনো পৰিয়ালৰ বেংক একাউণ্ট ইয়াতে নিদিব অনলি নিজৰ দিব আৰু সেই বেংক একাউণ্টটো যিকোনো বেংক একাউণ্ট হ'লেই হ'ব আসাম গ্ৰামীণ বিকাশ বেংক বা যিকোনো বেংক একাউণ্ট হ'লে আপোনালোকে ইয়াতে দিব পাৰিব আৰু অলপ স্ক্ৰল কৰিলে আপোনালোকে তললৈ আহিব তো তললৈ অহাৰ পিছত আপোনালোকে ইয়াত এনেধৰণৰ এটা বক্স দেখা পাব ইয়াতে প্ৰথমতে লিখা আছে চাৰহিদ এম এল এ স্কলাৰশ্বিপ ফৰ্ম এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব ইয়াতে লিখাই আছে ক্লিক হেয়াৰ বুলি তো এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে এটা অপশ্যন পাব ডাউনলোডৰ এই অপশ্যন এই ডাউনলোডটো কৰি লোৱাৰ লগে লগে আপোনালোকৰ যিটো ফৰ্ম সেই ফৰ্মটো ডাউনলোড হৈ যাব তো আপোনালোকে ইয়াতে দেখা পাইছে এই ফৰ্মটো ডাউনলোড হৈ গৈছে তো ইয়াতে তিনিটা পেজ থাকিব প্ৰথম পেজটো আপোনালোকে ফিল আপ কৰিব লাগিব বাকী মাজৰটোত আপোনালোকৰ গাইডলাইনছ লিখা আছে আৰু কিছুমান মিনিং লিখা আছে আৰু থাৰ্ডটো এইটো আপোনালোকে ফিল আপ কৰিব নালাগে তো আপোনালোকে যদি এই ফৰ্মখন ফিল আপ কৰিব নেজানে কেনেকৈ ফিল আপ কৰিব লাগে মোক তলত কমেণ্ট কৰিব মই ইয়াৰ ওপৰত এটা ভিডিঅ' বনাই দিম আৰু যদি আপোনালোকে মোৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহ'লে প্লিজ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰিব আগলৈ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাবলৈ আৰু কাষত থকা বেলাইকণটো প্ৰেছ কৰিব আৰু আপোনালোকে যদি কিবা বুজি পোৱা নাই মোক কমেণ্ট কৰি জনাব তলত মই বুজাই দিবলৈ চেষ্টা কৰিম আৰু মোৰ এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে মোৰ আপোনালোকৰ বন্ধুবৰ্গলৈ মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ছ' আজিলৈ ইমানেই থেংক ইউ মাছ